আতি বান্ধি রখা এই মরমবোৰ তোমাৰ বাবে, তোমাৰ বাবে। আঁকি আঁকি বুকুত থোৱা এই আবেগৰে ৰং তোমাৰ বাবে, তোমাৰ বাবে। আঁতি আঁতি বান্ধি ৰখা এই মৰমবোৰ তোমাৰ বাবে, তোমাৰ বাবে। আঁকি আঁকি বুকুত থোৱা এই আবেগৰে ৰং তোমাৰ বাবে, তোমাৰ বাবে। মমতা বা, চৰি চৰি, মই আচলতে আপোনাক পাছফালৰ পৰা মমতা বা বুলি ভাবিছিলোঁ। মোৰ যদি ভুল হোৱা নাই, তুমি অনু নেকি বাৰু? হয়, কিন্তু আপুনি? মই ময়ূৰী, তোমাৰ মমতা বাইদেউৰ ভনীয়েক। অ' আচ্ছা, মই আপোনাক একেবাৰে ধৰিব পৰা নাই। কৈছোৱেই দেখোন, কেনেকৈ নি চিনি পাবা? আমিচোন আগতে লগে পোৱা নাই, বহা। কিন্তু এতিয়াৰ পৰা সদায় লগ পাম। থেংক ইউ। মমতা বা ক'ত আছে বাৰু? তেওঁ বৰ্তমান ইয়াত নাই। তুমি আকৌ লগ পাবানে সেয়াও মই নাজানো। মানে ক'ত গৈছে? কি হৈছে মমতা বাৰ? আৰু মমতা বা যদি নাথাকে তেতিয়াহ'লে এই অনাথ আশ্ৰমখন? লাহে লাহে তুমি সকলো গম পাবা। আৰু এই অনাথ আশ্ৰম এতিয়াৰ পৰা মইহে চোৱা চিতা কৰিম। তুমি চিন্তা নকৰিবা, তোমাৰ বিষয়ে তাই মোক সকলো কৈছে। আৰু তাইৰ মুখত তোমাৰ বিষয়ে যিমানখিনি শুনিছোঁ নহয়, সঁচাই কৈছোঁ, তোমাক লগ নোপোৱাকৈ তুমি মোৰ বৰ আপোন হৈ পৰিছা। মই মমতা বাৰ মুখত আপোনাৰ কথা তেনেকৈ শুনা নাই, কিন্তু তথাপিও আপোনাক এতিয়া লগ পাই মোৰো আপোনাক কিবা নিজৰ যেনেই লাগিছে, বহুদিনৰ চিনাকি যেনে লাগিছে। থেংক ইউ, তোমাৰ পৰা মই সেইটোৱে আশা কৰিছিলোঁ। বাৰু কোৱাচোন, তুমি বাইদেউক কিয় লগ কৰিবলৈ আহিছিলা? মই বুজি পাইছোঁ তুমি মোক বিশ্বাসত ল'ব পাৰা নাই। যদি মোক ক'বলৈ অসুবিধা পাইছা, হ'ব, নালাগে। নাই নাই, তেনেকৈ একো কথা নাই। আচলতে মোৰ ঘৰত মোৰ বিয়াৰ কথা আলোচনা হৈছে। অঁ, এই বিষয়ে মই গম পাওঁ, বৰ ভাল লাগিছে শুনি, জানানে? কিন্তু কি হ'ল, তোমাৰ কি বিয়া হ'বলৈ মন নাই নেকি? বিয়া হ'বলৈ মন মানে আপোনাক মই তুমি বুলি কওঁ, আমি চাগে লগৰে হ'ম, আৰু ময়ূৰী বুলিয়েই মাতোঁ। আচলতে ময়ূৰী, বিয়া হ'বলৈ মন নাই বুলি নহয়, যিখন ঘৰৰ লগত মোৰ বিয়া ঠিক হৈছে সেই ঘৰখন আমাৰ ঘৰখনতকৈ বহুত ধনী, তেওঁলোকৰ লগত আমাৰ কোনো ফালৰ পৰাই মিল নাই। সেই বিষয়ে আলোচনা কৰিবলৈ আচলতে মই মমতা বাৰ ওচৰলৈ আহিছিলোঁ। তোমাৰ ঘৰৰ মানুহৰ মত কি? মাহঁতে মোক যিকোনো উপায়েৰে সেইখন ঘৰলৈ বিয়া দিবলৈ বিচাৰিছে, কিন্তু মইহে আচলতে মোৰ মনটো বুজাব পৰা নাই। এইবোৰ কথাকে আলোচনা কৰিবলৈ আচলতে মই মমতা বাৰ ওচৰলৈ আহিছিলোঁ। সঁচা কথা যদি কওঁ, তোমাৰ মনত হোৱা এই খেলি মেলিবোৰ মই নজনা নহয়। মোক বাইদেউয়ে সকলোৱে কৈছে, তোমাৰ যাৰ লগত বিয়া হোৱা ঠিক হৈছে সেই ল'ৰাজনৰ নাম ৰাজ নহয় জানো? হয়। মই তোমাক এটা কথা কওঁনে অনু, যিহেতু তোমাৰ হ'ব লগা স্বামী ঘৰৰ পৰা, ৰাজৰ ঘৰৰ পৰা সকলোৱে মানিছে তোমাক, আৰু ৰাজে তোমাক নিজৰ পত্নী হিচাপে আদৰি লৈছে, তুমি আকৌ পিছুৱাই যোৱা একো কথাই নাই। কিন্তু মই জানো সেইটো পৰিৱেশত মিলিব পাৰিম। কিয় নোৱাৰিবা? সকলো কথা পজিটিভলি লোৱা অনু, আৰু তুমি যে কেৱল তোমালোকৰ ঘৰৰ লগত মিলা ঘৰৰ লগতে বিয়া হ'বা, তেনেকুৱা কিবা কথা আছে নেকি?
মানুহে সদায় এখোজ আগবাঢ়িব লাগে, এতিয়াও পিছুৱাই যাব নালাগে, নে কি কোৱা? হ'ব পাৰে, কিন্তু কোনো কিন্তু নাই। মইতো তোমাক সেই ল'ৰাজনৰ লগত বিয়া হোৱাই ক'ম। তুমি নিজেও সকলো কথা এবাৰ ভালদৰে ভাবি চোৱাচোন। এটা কথা মনত ৰাখিবা অনু, বায়ে যেনেকৈ তোমাৰ সদায় ভাল হোৱাটো বিচাৰিছিল, ময়ো তোমাক সুখী হোৱাটোৱে বিচাৰিম। তুমি চিন্তা নকৰিবা, আৰু মই ভাবোঁ তুমি সেই ফেমিলিৰ লগত সুখেৰে জীৱন আগুৱাই ল'ব পাৰিবা। তাৰমানে তুমিও ভাবিছা যে মই সেই ল'ৰাজনৰ লগতে বিয়া হ'ব লাগে? এই কথাটো কেৱল মোৰেই নহয়, মমতা বাইদেউ তোমাৰ সেই ল'ৰাজনৰ লগত বিয়া হোৱাটোৱে বিচাৰিছিল, আৰু তাই যোৱা সময়ত মোক সকলো কথাই কৈ গৈছিল, আৰু যদি তুমি তাইক বিচাৰি ইয়ালৈ আহা তোমাক এই কথাখিনি ক'বলৈ কৈছিলে। ঠিক আছে, আহিছোঁ। আচলতে তুমি কোৱা কথাখিনি যুক্তি নথকা নহয়, তুমি মোৰ ভালটোৱে চিন্তা কৰিছা। এতিয়া আহোঁ। হ'ব যোৱা, মই কোৱা কথাখিনি নেগেটিভলি নল'বা। নাই নাই, তেনেকুৱা একো কথা নাই, আহিছোঁ, আকৌ লগ পাম। লগ পাম। তুমি সেই ল'ৰাজনৰ লগত বিয়া হ'বই লাগিব অনু, কাৰণ কোনো পত্নীয়ে জীয়াই থকা অৱস্থাত নিজৰ হাজবেণ্ডক আন এগৰাকী ছোৱালীৰ লগত শ্বেয়াৰ কৰিব নোৱাৰে। তেওঁলোকৰ সম্পৰ্কৰ মাজত বাকী যিয়ে নাথাকক, বৰ্তমান সময়ত আটাইতকৈ ডাঙৰ প্ৰব্লেমটো হৈছে তুমিয়ে, কাৰণ তোমাক নিজৰ কৰিবৰ বাবে ভিনদেৱে বাইদেউক ডিভৰ্চ দিবলৈ ওলাইছিল, যিটো মোৰ বাইদেৱে বা মই কেতিয়াও সহ্য কৰিব নোৱাৰোঁ। ইন ফিউচাৰ বাইদেউ আৰু ভিনদেৱৰ সংসাৰ ঠিক হওক বা নহওক, তুমি যিকোনো উপায়েৰে সেই ল'ৰাজনৰ লগতে বিয়া হ'ব লাগিব অনু, আৰু ভিনদেৱে নিজৰ জীৱনৰ পৰা তোমাক আঁতৰাই পঠাবই লাগিব। দাদা, কি ভাবি আছা? নাই, একো নাই। তুমি নিশ্চয় সেই ছোৱালীজনীৰ কথা ভাবি আছা ন? চোৱা দাদা, মাহঁতে তোমাৰ বেয়া চিন্তা নাই কৰা। হয়তো তোমাৰ পচন্দও নহ'ব পাৰে, তুমি বিচৰা ধৰণে নহ'ব পাৰে ছোৱালীজনী। কিন্তু এটা কথা কি জানা দাদা, তাই বৰ সাহসী ছোৱালী, আৰু মই জনাত তাই যিকোনো পৰিস্থিতিৰ সন্মুখীন হ'ব পাৰে। এটা কথা মনত ৰাখিবা দাদা, তাইটোতকৈ ডাঙৰ তাই এজনী শিক্ষিত ছোৱালী, আৰু আমাৰ ঘৰত এজনী শিক্ষিত ছোৱালীৰ খুবেই প্ৰয়োজন, যাতে আগলৈ আমাৰ বিজনেছটোত সহায় কৰিব পাৰে। একদম সঁচা কথা দাদা, কথাবোৰ অলপ ভাবি চোৱা, এনেকুৱা ছোৱালী বিচাৰিলে পোৱা নাযায়, আৰু মা মামাহঁতে তোমাৰ লগত ছোৱালীজনী মিলিব বুলিয়ে পচন্দ কৰিছে। বৰ বেছি চিন্তা কৰি নাথাকিবা, এটা কথা মনত ৰাখিবা দাদা, কোনো মানুহ এই পৃথিৱীত পাৰফেক্ট নাথাকে, পাৰফেক্ট মানুহ বনাই লোৱা যায়, আৰু তাৰো যদি কিবা ড্ৰবেক থাকে তুমি বুজাই মেলি ঠিক কৰি ল'বা। ভাবিছিলোঁ তোমালোক দুজনে অন্তত মোৰ ছিটুৱেশ্যনটো বুজি পাবা। আমি তোমাৰ বৰ্তমান আৰু ভৱিষ্যতৰ কথা ভাবি কথাবোৰ কৈছোঁ দাদা, তোমাৰ কাৰণে এয়াই পাৰফেক্ট, তুমি এইকে বিয়া পাতি লোৱা। ময়ো সেইটোৱে কওঁ। হ'ব দিয়া, মই বাৰু কথাটো ভাবি চাম, মই এতিয়া যাওঁগৈ, নহ'লে এইবোৰ লাগি থাকোঁতে মোৰ অফিচলৈ দেৰি হ'ব। দাদাৰ মন ভাল খাব বুজিছা? এই কথাবিলাক ওপৰে ওপৰে লয়, সেইটোৱে দিগদাৰী। ঠিক আছে, মই ব্ৰেকফাষ্ট কৰোঁ। অনু, অঁ দেউতা, তই আজি সোনকালে ওলালে নেকি? মই ভাবিছিলো যাওঁতে এবাৰ মমতা বাৰ তাত সোমাই যাম। মমতা মানে? সেই যে দেউতা, অনাথ আশ্ৰমৰ বাগৰাকী যে। বৰ ভাল ছোৱালী বুজিছ, তই এক কাম কৰিবিচোন, তাইক এদিন আমাৰ ঘৰলৈ ভাত খোৱাকৈ মাতিবি, তাইৰ লগত কথা পাতি বৰ ভাল লাগে। হ'ব দিয়া দেউতা। যা যা যা, সোনকালে যা, দেৰি হ'ব। একো নাই, ইমান দেৰি নহয়, মই তাত বেছি সময় নকৰোঁ নহয়। এ, তই কিবা খাই গ'লি নে নাই? খালী পেটে কিন্তু যাব নালাগে দেই। এৰা, শুনিছানে? আৰে, তাই আকৌ ইমান খৰখেদাকৈ মমতাক লগ ধৰিব কিয় যাব লাগে? এনেকুৱা কিনো কথা আছে তাইৰ লগত?
পতিয়ে জানে না নাই বা এই বিষয়ে? কত আছ তই? আছো আৰু কৰবাত, কচোন কি হল? তোৰ যদি বেলেগ কাম একো নাই তেতিয়াহলে তই এতিয়াই সোনকালে ঘৰলৈ আছোন। কেলে, কিবা প্ৰব্লেম? প্ৰব্লেম মানে বাবুৱে কিছুমান খেলিমেলি লগাইছে অ'। খেলিমেলি? কি খেলিমেলি? এই ৰাজে কোনোবা এজনী ছোৱালীক গাৰ্লফ্ৰেণ্ড বুলি কৈ মোক কনভিন্স কৰাব বিচাৰিছে যাতে মই মানি লওঁ আৰু সি সেই ছোৱালীজনীক বিয়া কৰাব লগা নহয়। আচ্ছা, ই কথাটো তই কেনেকৈ জানিলি? মই কেনেকৈ জানিলো কি কথা এইবোৰ তই পাছতো সুধিবি, তই আগতে ঘৰলৈ আছোন। আহ, তই মোক এটা কথা কচোন, তই কনফাৰ্ম নে যে সি এনেকুৱা এটা কাম কৰিবলৈ ওলাইছে? একদম কনফাৰ্ম। তই সোনকালে আছোন, আমি এই বিষয়ে কিবা এটা কথা পাতিব লাগিব। তইতো জানই কি কেনেকুৱা এইবোৰ বদমাছি, যদি তাৰ মূৰত খেলাইছে তাৰ বা আৰু মূৰত কি খেলাই থাকে? নাই নাই নাই, ঐ বাইদেউ তই চিন্তা নকৰিবি, সি তেনেকুৱা একো ভৰ্তি কৰিব নোৱাৰে, আৰু কৰিলেও এই দৰ্পণৰ পৰা সাৰি যাব নোৱাৰেও বাইদেউ, নোৱাৰে। হ'ব হ'ব, তোৰ লেকচাৰ বন্ধ কৰ, তই ইনেও জোখতকৈ বেছি কথা কহে। আচ্ছা মোক এটা কথা কচোন, তই যে মোক গালি পাৰি আছ, মই কি ভুল কথাটো ক'লো? এই ভুল শুদ্ধ বিচাৰ তই এতিয়া কৰিব নালাগে, তই ইয়ালৈ আহ, তাৰপিছত আমি কথা পাতিম। বাৰু চিন্তা নকৰিবি, গৈ আছো গৈ আছো। আৰু শুন, এই মিনতিক কেইখনমান ফুলা ফুলা লুচি বনাই থবলৈ কওঁ, ৰাতিপুৱাই ওলাই আহিছোঁ, একো খোৱা নাই, বৈদ্য ভোক লাগিছে। বাৰু ঠিক আছে, তই আহ, মই মিনতিক কৈ কিবা এটা বনাই থ'ম। অঁ গৈ আছোঁ গৈ আছোঁ। এই বাইদেউ মোক আৰু খাই পেলাব দেই। আজিলৈকে ইমানবোৰ শত্ৰুক সদায় মই বক কৰিলোঁ, সামান্য ছোৱালী এজনীক মই বশ কৰিব পৰা নাই, মোৰ ক'ত কি ভুল হৈ আছে বাৰু? তাই কি বুলি ভাবিছে মোক? তাই মোক এনেকুৱা এভত কৰি গৈ থাকিব আৰু মই এৰি দিম? নেভাৰ, মই তাইক নিজৰ কৰিহে এৰিম, লাগিলে ময়ো তাইক থাৰ্ড ডিগ্ৰী এপ্লাই কৰিম, তেতিয়া ময়ো চাম মোক তাই কেনেকুৱা একচেপ্ট নকৰাকৈ থাকে। ছাৰ কেনিবা যায় হ'ব? কেছ এটাৰ কাৰণে যাওঁ। মই যাব লাগিবনে ছাৰ? নালাগে, এই কেছটো মই নিজে হেণ্ডেল কৰিব পাৰিম, আপুনি মিছাতে যোৱাৰ কোনো প্ৰয়োজন নাই। কিন্তু ছাৰ আপুনি কৈছোঁ নহয়, আপুনি নালাগে, কিবা দৰকাৰ হ'লে মই ক'ম। আজিনো ছাৰে এনেকুৱা কি কেছ হেণ্ডেল কৰিবলৈ কৈছে য'ত অফিচৰ কোনো এজন ষ্টাফৰে প্ৰয়োজন নাই? ক'ৰবাত কিবা খেলিমেলি নাইতো? মা, তোমাৰ লগত এটা কথা আছিল। কি কথা? মানে তুমি বেয়া নাপাবা মা, এই যে আমাৰ ঘৰৰ প্ৰতিটো কথাতে মামাক মতা হয়, মামাই চাগে নিজৰ লাইফটোৰ কথা ভাবিবলৈ একেবাৰে সময় নাপায়, নহয়নে? মই মামাক বেয়া পাওঁ বুলি কোৱা নাই, মই মামাক যথেষ্টখিনি ভাল পাওঁ, মামাই আমাৰ কাৰণে কিমানখিনি কষ্ট কৰিছে সেয়া মই দেখি আহিছো। কিন্তু মা, যিখিনি প্ৰব্লেম আমি ছল্ভ কৰিব পাৰোঁ আৰু দাদাৰ লগত যিখিনি কথা ডিছকাছ হৈছেই, ছেম কথাখিনিৰ কাৰণে আকৌ মামাক মাতি অনাৰ যুক্তি আছে জানো? তুমিয়ে কোৱাচোন। তই তাৰমানে মামা আৰু মই কি কথা পাতি থাকো মনে মনে শুনি থাক? মনে মনে শুনি থকা নাই অ মা, এখন ঘৰতে থাকো, ইফাল ইফাল কৰিলে কথাবোৰ শুনোৱেচোন। নে আমি নজনাকে তুমি কিবা ছিক্ৰেট কথা পাতা মামাৰ লগত? নহয়, মানে তই যেনেকৈ কথাবোৰ কৈছ যেন আমি ৰাজৰ বেয়াটোহে চিন্তা কৰিছো। নহয় অ মা, তুমি বেয়া চিন্তা কৰা বুলি কোৱা নাই, মই কথাটো কৈছো যে চোৱা, তুমি মাতাৰ লগে লগে মামাটো আহি যায় আৰু সেই মামাই যদি কেতিয়াবা কয় যে আমাৰ সংসাৰখনৰ কথা ভাবি ভাবিয়ে তোৰ লাইফৰ চিন্তা কৰিবলৈ একেবাৰে সময় নহ'ল, তেতিয়া কি উত্তৰ দিবা? মই কথাবোৰ ভাবি চিন্তিহে কৈছো মা, এনেকুৱা সৰু সুৰা কথাৰ কাৰণে মামাক মাতি নাথাকিবা দেই। এইটো কি সৰু কথা নেকি কচোন?
আজি ইমান দিনে মই তাক বিয়া পাতিবলৈ কৈ কৈ ভাগৰি গ'লোৱে। নিজেতো এজনী ছোৱালী নেচাই আমি চাই দিয়ে ছোৱালীকেইজনীৰ ওপৰতো তাৰ অবজেকশ্যনেই অবজেকশ্যন। হ'ব দিয়া অ, লাইফৰ ইমান এটা ডাঙৰ ডিচিশ্যন, অকণমানটো সময় লাগিবই, এইবোৰতো আৰু জোৰ জবৰদস্তি কৰা কথা নহয়। হ'ব দে, তই তোৰ নিজৰ কামত মন দে, মই কেনেকৈ কি কৰি আছোঁ তহঁতে নাজান নহয়। তহঁতক লৈ মোৰ যেনেকৈ চিন্তা হয় ঠিক তেনেকৈ তাক লৈ মোৰ চিন্তা হয়। হ'ব দিয়া, তোমালোকে যি কৰা কৰা, মই ক'ব লগাখিনি ক'লোঁ, পিছত কিন্তু মামাই বকিলে একো দুখ নকৰিবা। আপুনি তাৰমানে মোক ভয় খুৱাইছে? এই কথাখিনি কৈ আপুনি মোক কি বুজাব বিচাৰিছে? এতিয়া মই আপোনালৈ ভয় কৰি আপোনাৰ লগত বিয়া হৈ যাব লাগে? চি, আপোনাৰ লাজ লগা নাই হা? আপোনাৰ এগৰাকী পত্নী আছে, সেইগৰাকী মানুহৰ জীৱন ধ্বংস কৰি আকৌ মোৰ পাছত লাগি থকাৰ কি যুক্তি আছে? আপোনালোকৰ নিচিনা মানুহ নহয়, সমাজৰ কাৰণে অনিষ্টকৰ।